মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ চিলেবাছত থকা প্ৰথম ইউনিটৰ টাইপৰাইটাৰ বা মুদ্ৰা লিখন যন্ত্ৰৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ। তোমালোকে আটাইয়ে মনোযোগ দি শুনিবা। টাইপৰাইটাৰ অসমীয়াত হ'ল মুদ্ৰা লিখন যন্ত্ৰ বুলি কোৱা হয়। এতিয়া জানো আহা মুদ্ৰা লিখন যন্ত্ৰনো কি, ইয়াক কোনে আৱিষ্কাৰ কৰিছিল, ইয়াৰ প্ৰয়োজনীয়তা তথা আৱশ্যকতানো কি, এই যন্ত্ৰটো কোনে কেতিয়া আৱিষ্কাৰ কৰিছিল তাক আমি নিৰ্দিষ্টকৈ কোনো এজন ব্যক্তিৰ নাম উল্লেখ কৰিব নোৱাৰি, কাৰণ এই যন্ত্ৰটো কেইবাজনো আৱিষ্কাৰৰ নেৰানেপেৰাৰ প্ৰচেষ্টাতহে উদ্ভাৱন হৈছিল। মুদ্ৰা লিখন যন্ত্ৰৰ উদ্ভাৱনৰ বাবে প্ৰথম প্ৰচেষ্টা চলোৱাজন হ'ল এজন ইংৰাজ অভিযন্তা হেনৰি মিল। তেখেতে এই প্ৰচেষ্টাটো চলাইছিল 1714 চনত, কিন্তু তেখেতৰ এই প্ৰচেষ্টা সফল হোৱা নাছিল। ইয়াৰ পিছত আমেৰিকান অভিযন্তা W.A. বাৰ্টে হেনৰি মিলৰ আধৰুৱা কামটো নতুন উদ্যমেৰে হাতত লৈছিল আৰু নতুন এটা মেচিন সাজি উলিয়াবলৈ সক্ষম হৈছিল। এই যন্ত্ৰটোক বাৰ্ট টাইপোগ্ৰাফাৰ নামকৰণ কৰা হয়। গতিকে বাৰ্টকে মুদ্ৰা লিখন যন্ত্ৰৰ প্ৰথমজন উদ্ভাৱক বুলি কোৱা হয়। কিন্তু বাৰ্টে সাজি উলিওৱা যন্ত্ৰটোত যথেষ্ট কাৰিকৰী অসুবিধা আছিল। গতিকে ইয়াৰ কাৰিকৰী দিশসমূহ আৰু উন্নত কৰি তুলিবলৈ প্ৰচেষ্টা অব্যাহত ৰখা হৈছিল। তাৰ ফলস্বৰূপে আন এজন উদ্ভাৱক ষ্ট্ৰোফে 1829-1868 চনত নতুন উন্নত পদ্ধতি সংযোগ কৰি উন্নত মুদ্ৰা লিখন যন্ত্ৰ সাজি উলিয়াবলৈ সক্ষম হৈছিল। ইয়াৰ পিছৰ পৰ্যায়ত সম্পূৰ্ণ উন্নত ধৰণৰ মুদ্ৰা লিখন যন্ত্ৰ সাজি উলিয়াইছিল আমেৰিকান অভিযন্তা ক্ৰিষ্ট'ফাৰ এল চলেছে। এই যন্ত্ৰটোত আগৰ যন্ত্ৰটোত থকা আন কাৰিকৰী আসোঁৱাহ আঁতৰাই সম্পূৰ্ণ নতুন এটা উন্নত যন্ত্ৰ হিচাপে সাজি উলিয়াবলৈ সক্ষম হৈছিল, যিটো নেকি বৰ্তমানেও ব্যৱহৃত হৈ আছে। সেয়েহে চলেছক মুদ্ৰা লিখন যন্ত্ৰৰ পিতৃ বুলি আখ্যা দিয়া হয়। ইয়াৰ আৱশ্যকতা বুলি ক'লে আমি সকলোৱে দেখিছোঁ যে কোৰ্ট কাছাৰীবিলাকত দৈনিক টাইপৰাইটাৰৰ ব্যৱহাৰ হৈ আছে। টাইপৰাইটাৰৰ সহায়ত আমি কাৰ্বন ব্যৱহাৰ কৰি কম সময়ৰ বহুতো কপি কৰিব পাৰোঁ, যিটো কাম আমি হাতেৰে কৰি উলিয়াব নোৱাৰোঁ। কোনো এটা অনুষ্ঠান নতুবা প্ৰতিষ্ঠানলৈ যদি বহুতো কপি কৰি পঠিয়াব লগা হয়, তেতিয়া আমি কাৰ্বন ব্যৱহাৰ কৰি অতি কম সময়ৰ ভিতৰতে বহুতো কপি উলিয়াই সেই অনুষ্ঠান নতুবা প্ৰতিষ্ঠানলৈ পঠিয়াব পাৰোঁ। মুদ্ৰা লিখন যন্ত্ৰত লিখা লেখনিবিলাক খুব সুন্দৰ আৰু স্পষ্ট হয়। তাৰোপৰি মুদ্ৰা লিখন যন্ত্ৰ লিখা লিখনিবোৰকহে আজিকালি চৰকাৰী কাৰ্যালয়বিলাকেও গুৰুত্ব দিয়ে। সেইকাৰণে ইয়াক আজিকালি অত্যাৱশ্যকীয় কলা বুলিও কোৱা হয়। ছাত্ৰ ছাত্ৰীসকল, মুদ্ৰা লিখন যন্ত্ৰ আৰু ইয়াৰ আৱশ্যকতা আদি সম্পৰ্কে আজি আমি কিছু কথা আলোচনা কৰিলোঁ। আশা কৰোঁ তোমালোকে কিছু বুজি পাইছা। ইয়াৰ দ্বাৰা তোমালোক উপকৃত হৈছা বুলি আশা কৰিছোঁ। ধন্যবাদ।